আজি আছো বৰ্তমান সুগীত আৰু সুগীত আপোনাৰ যি ঝুমুৰ প্ৰগ্ৰেম হৈছে ঝুমুৰ প্ৰগ্ৰেম আপোনাক দেখাবলৈ চেষ্টা কৰিম আমি যদি সম্পূৰ্ণ চাব মই আছো আমাৰ লগত মোৰ আমাৰ মোৰ লগৰ এজন হুন্টু আৰু আমি আহিছোঁ বৰ্তমান আপোনালোকে যিমান পাৰে দেখাবলৈ চেষ্টা কৰিম যদি সম্পূৰ্ণ চাই থাকিব আপুনি যদি চাই যদি ভাল লাগে লাইক কৰি দিব যাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি দিব নটিফিকেশ্যন অন কৰি দিব আপোনাক যদি ভিডিঅ' নকৰোঁ ভিডিঅ' আৰম্ভণি কৰোঁ বন্ধুসকল আমাৰ দাদা আছে এফালে আৰু এফালে আমাৰ ভাইদা আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু নটিফিকেশ্যন যিমান পাৰোঁ প্ৰগ্ৰেমটো দেখাবলৈ চেষ্টা কৰিম ভাইদা কেনেকুৱা লাগিছে প্ৰগ্ৰেম চাই মজা লাগিছে একদম ভাল লাগিছে ভাল লাগিছে আপোনাৰ কোন জেগাত হৈছে মনাটিং স্কুল ফিল্ডত বন্ধুসকল মই আজি আছোঁ বৰ্তমান মহাটিঙত আৰু মহাটিঙত আপোনাৰ যি প্ৰগ্ৰেম ৰাখিছে তেওঁলোকে চাহ জনগোষ্ঠীসকলে সকলোৱে মিলি পেলাই যি আপোনাৰ আজি কম্পিটিশ্যন হ'ব আপোনাৰ ঝুমুৰৰ আৰু মই আজি বৰ্তমান ঝুমুৰৰ কম্পিটিশ্যনত আহিছোঁ আৰু আপোনালোকক দেখাবলৈ চেষ্টা কৰিম মই ষ্টেজৰ সন্মুখলৈ গৈ আছোঁ বলক আগুৱাই চাওঁ আপুনি যদি সম্পূৰ্ণ চাব স্কিপ নকৰিব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব তো বলক আৰম্ভণি কৰোঁ Thank you.
নিহিব